মোৰ ছাত্ৰ ছাত্ৰীসকল আমি আজি উদ্যোগী হওঁ অহা পাঠটোৰ পিছৰখিনি আলোচনা কৰিব ওলাইছোঁ তোমালোকে চোৱা তোমালোকে নতুনকৈ অহা শিক্ষাৰ্থীসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি থবা দেই এতিয়া তোমালোকে সকলো প্ৰশ্ন গম পাই থাকিবা শিক্ষাৰ্থীসকল তোমালোকে নিশ্চয় এতিয়া উদ্যোগী কোনসকল ব্যক্তিক কোৱা হৈ বুজিব পাৰিছা হয় ছাৰ উদ্যোগীসকল হ'ল এনে ব্যক্তি যিয়ে নিজে ব্যৱসায় বা উদ্যোগ আৰম্ভ কৰি কোনো বস্তু বা সেৱা বিক্ৰী কৰি নিজৰ জীৱিকা উলিওৱাৰ লগতে আনকো কৰ্মসংস্থান দিবলৈ সক্ষম হয় ছাৰৰ প্ৰশ্নৰ উত্তৰ দি পেলাই বিজিতে ক'লে এতিয়া উদ্যোগী কাক বোলে তেতিয়াহ'লে আমি জানিম যে উদ্যোগীসকল ব্যক্তি এনে ব্যক্তি যি নিজে ব্যৱসায় বা উদ্যোগ আৰম্ভ কৰি কোনো বস্তু বা সেৱা বিক্ৰী কৰি নিজৰ জীৱিকা উলিওৱাৰ লগতে আনকো কৰ্মসংস্থান দিবলৈ সক্ষম হয় বিজিতৰ উত্তৰ শুনি ছাৰে হাঁহি মাৰি ক'লে তুমি ঠিকেই কৈছা বিজিত নিজৰ ইচ্ছামতে নিজৰ সময়সূচী ঠিক কৰি নিজৰ উদ্ভাৱনা আৰু কৰ্মশক্তিৰে নিজক প্ৰতিষ্ঠা কৰা প্ৰতিজন ব্যক্তিয়ে একো একোজন উদ্যোগী বা এণ্টাৰপ্ৰেনাৰ গতিকে এণ্টাৰপ্ৰেনাৰ কোনজন যিজনে নিজৰ ইচ্ছামতে নিজৰ সময়সূচী ঠিক কৰি নিজৰ উদ্ভাৱনা আৰু কৰ্মশক্তিৰে নিজকে প্ৰতিষ্ঠা কৰা প্ৰতিজন ব্যক্তিয়ে একো একোজন উদ্যোগী বা এণ্টাৰপ্ৰেনাৰ উদ্যোগীক বোলে বুলি ক'লে তোমালোকে এইটো কৰিব পাৰিবা উদ্যোগীসকলে কি কৰে উদ্যোগীসকল এনে ব্যক্তি তাৰ উত্তৰটো হৈছে এইটো ইয়াৰ পিছত চোৱা জুবিন পাপনৰ কথা কৈছে গান গাই যে শিল্পী এখন ৰেষ্টোৰা বা ধাবাৰ মালিক এখন গেলামাল দোকানৰ মালিক নতুবা বিউটি পাৰ্লাৰ চলোৱা ব্যক্তি সকলোৱে একো একো গৰাকী উদ্যোগী নিজৰ কামটোৰ কাৰণে অহৰহ চেষ্টা কৰি আছে সাধনা কৰি আছে তাতে তেওঁলোকে আগবাঢ়ি গৈ আছে এতিয়া চোৱা এজন উদ্যোগী হ'বৰ বাবে শিক্ষাগত অৰ্হতা কেনে হ'ব লাগিব প্ৰীতমে সুধিছিলে এতিয়া লাইনটো উঠাই দি সুধিব এজন উদ্যোগী হ'বৰ বাবে শিক্ষাগত অৰ্হতা কেনেধৰণৰ হ'ব লাগিব কথাষাৰ কোনে কৈছিলে প্ৰীতমে সুধিছিলে তুমি কোনটো দিশত উদ্যোগী হ'বলৈ বিচাৰিছা তাৰ ওপৰত তোমাৰ প্ৰয়োজনীয় শিক্ষাগত অৰ্হতাটো নিৰ্ভৰ কৰিব ধাবা খোলাৰ বাবে গেলামাল দোকান খোলাৰ বাবে অথবা এখন শাক পাচলিৰ দোকান খুলি স্বাৱলম্বী হ'বৰ বাবে বিশেষ কোনো শিক্ষাগত অৰ্হতাৰ প্ৰয়োজন নাই থাকিব পাৰে কিন্তু তোমালোকৰ ইমান বেছি নালাগে কিন্তু এইবোৰ ব্যৱসায়ত কৃতকাৰ্য হ'বলৈ বুদ্ধি আৰু সাধাৰণ জ্ঞান লাগিব বিউটি পাৰ্লাৰ বা মটৰ গাড়ী ভাল কৰা গেৰেজ বা মোবাইল ফোন বা টিভি ভাল কৰা দোকান খুলিবৰ বাবে নিজৰ সেই কামৰ কৌশল বা স্কীল থকাটো দৰকাৰ কেৱল আনৰ ওপৰত নিৰ্ভৰ কৰি এনেবোৰ ব্যৱসায়ত কৃতকাৰ্যতা লাভ কৰিব নোৱাৰি এতিয়া ধৰা দোকান যদি দিয়া বা তোমালোকে যদি ইয়াত আৰু তেতিয়া বেছিকৈ পঢ়ি নপঢ়িলেও হ'ব কিন্তু তোমালোকৰ নেওতাৰ জ্ঞান বা অন্যান্য সাধাৰণ জ্ঞানখিনি লাগিব বা বুদ্ধি লাগিব কাৰণ তোমালোকৰ ব্যৱহাৰৰ কথা আছে কাষ্টমাৰৰ লগত ডিল কৰিব লাগিব বা হিচাপ পত্ৰ কৰিব লাগিব এইখিনি কিন্তু যদি বিউটি পাৰ্লাৰ মটৰ গাড়ী ভাল কৰা বা গেৰেজত কিবা কাম কৰা বা টিভি বা টিভি ভাল কৰা দোকান তেতিয়া কিন্তু তোমালোকে জানিব লাগিব বিউটি পাৰ্লাৰত তোমালোকে মানুহ মাতিলে নহ'ব নিজেই সেইটোত দক্ষতা হ'ব লাগিব কেনেকৈ তোমালোকে কি কি বিউটি পাৰ্লাৰত মানুহক কি কি ধৰণৰ তোমালোকৰ কাম কৰিবলগীয়া আছে কেনেকৈ সজাব লাগে কেনেকৈ তোমালোকে মাছাজ কৰিব লাগে কেনেকৈ তোমালোকে ফেচিয়েল কৰিবা কেনেকৈ চুলি কাটিবা এনেকৈ বিভিন্ন ধৰণৰ যিখিনি আমাৰ তাত কাম আছে ইয়াৰ নিজে কিন্তু জানিব লাগিব তেতিয়াহে তোমালোকে তাত ছাকচেছ হ'ব পাৰিবা আনৰ ওপৰত নিৰ্ভৰ কৰি নোৱাৰিবা নিজৰ গুণ লাগিব বৰ্তমান সময়ত টেকন'লজি প্ৰযুক্তি তথ্য প্ৰযুক্তি ইনফৰ্মেশ্যন টেকন'লজি আৰু জ্ঞান নলেজৰ ওপৰত ভিত্তি কৰি গঢ় লোৱা অৰ্থনীতি আৰু সমাজ ব্যৱস্থাৰ সময় গতিকে এনেবোৰ বিষয়ত উদ্যোগী হ'ব বিচাৰিলে এনে বিষয়ৰ শিক্ষা জ্ঞানৰ কৌশলসমূহ আহৰণ কৰাটো অতিকে গুৰুত্বপূৰ্ণ গতিকে এয়া যদি তোমালোকে পঢ়া তেতিয়াহ'লে তাৰ জ্ঞান লাগিব কম্পিউটাৰ ইঞ্জিনিয়াৰিং বা ইলেক্ট্ৰনিকছ ইঞ্জিনিয়াৰিং বা এম বি এ আদি ডিগ্ৰী আহৰণ কৰি তথ্য প্ৰযুক্তিৰ লগত জড়িত ব্যৱসায় বা উদ্যোগ আদি স্থাপন কৰিলে কৃতকাৰ্যতা লাভ কৰা অধিক সম্ভাৱনা থাকে নিজৰ যিটো ডিগ্ৰী তাৰ লগত মিলাই পেলাই তোমালোকে কৰিব পাৰিবা হস্পিটেল বা নাৰ্ছিং হোম প্ৰতিষ্ঠা কৰিবৰ বাবে নিজকে এজন ডক্টৰ ডিগ্ৰীধাৰী হোৱাটো প্ৰয়োজন কিহৰ কাৰণে তেতিয়া তোমালোকে সেই তাত কি কি ধৰণৰ কাম কৰিব বা তোমালোকৰ নিজৰ প্লেনিংবোৰ ভালকৈ কৰিব পৰা যাব অসমৰ স্বাস্থ্য খণ্ডত সেৱা আগবঢ়াই হস্পিটেল খুলি কৃতকাৰ্য উদ্যোগী হোৱা জি এন আৰ চি হস্পিতালৰ স্বত্বাধিকাৰী নোমল চন্দ্ৰ বৰা আমি সাধাৰণতে জানোয়েই জি এন আৰ চি নামটো শুনো গুৱাহাটীত আছে গতিকে তাৰ স্বত্বাধিকাৰী হৈছে নোমল চন্দ্ৰ বৰা ডাউনটাউন হস্পিটেলৰ স্বত্বাধিকাৰী শ্ৰী শ্ৰী নৰেন্দ্ৰনাথ দত্ত ইয়াৰ পৰীক্ষাত লিখিব আহে নেম কেয়াৰ হস্পিটেলৰ স্বত্বাধিকাৰী হিতেশ বৰুৱা প্ৰত্যেকেই একো একোগৰাকী চিকিৎসক নিজে কিন্তু ডক্টৰ ইয়াত এনেদৰে অসম এয়াৰ প্ৰডাক্ট প্ৰিমিয়াৰ ক্ৰাইজেনিক আদি উদ্যোগৰ স্বত্বাধিকাৰী শ্ৰী অভিজিত বৰুৱা এইটো এটা কুৱেশ্যন প্ৰখ্যাত গৃহ নিৰ্মাণকাৰী বা বিল্ডাৰ বিল্ডাৰ আজিকালি বিল্ডাৰে বিল্ডিংবোৰ বনাই আছে নহয় আগৰ প্ৰখ্যাত গৃহ নিৰ্মাণকাৰী বা বিল্ডাৰ হৈছে জে এন খাটনিয়াৰ একোকী অভিযন্তা এওঁলোক আছিলে ইঞ্জিনিয়াৰ নিজেই মেনেজমেণ্ট শাস্ত্ৰৰ গুৰু পিটাৰ ডাকাৰে কৈ গৈছে যে জ্ঞানভিত্তিক অৰ্থনীতিত সেইসকল লোকে কৃতকাৰ্যতা লাভ কৰিব যি নিজকে বুজি পায় নিজৰ শক্তি আৰু মূল্য জানি সৰ্বোত্তম পৰিৱেশন পাৰ্ফৰ্মেঞ্চ কৰে এতিয়া আমাক লাইনটো উঠাই দিয়ে যে জ্ঞানভিত্তিক অৰ্থনীতিত সেইসকল লোকেই কৃতকাৰ্যতা লাভ কৰিব যি নিজকে বুজি পাই নিজৰ শক্তি আৰু মূল্য জানি সৰ্বোত্তম পৰিৱেশন কৰে কথাষাৰ কোনে কৈছিলে মেনেজমেণ্ট শাস্ত্ৰৰ গুৰু পিতাৰ ড্ৰাকাৰে কৈছিলে এইটো এটা ইম্পৰ্টেণ্ট এইখিনিতে আমি আৰু এটা কথা চাব লাগিব যে এজন উদ্যোগী হোৱা যিমান সহজ সফল হোৱাটো কিন্তু সিমান সহজ নহয় প্ৰথম অৱস্থাত এজন উদ্যোগীয়ে জোতা চিলাইৰ পৰা চন্দিপাট সকলো কৰিবলৈ সাজু থাকিব লাগিব লগতে সৰুতে চাইকেল শিকাৰ দৰে পৰি উঠিবলৈও সাজু থাকিব লাগিব গতিকে এইখিনিলৈকে আমি আজি চালোঁ তোমালোকক মই আৰু এটা কথা কওঁ যে আমি প্ৰত্যেকেই যেনেধৰণে পঢ়া শুনা কৰি কিবা এটা হ'ম বুলি আগবাঢ়িছোঁ তেনেকৈ আমাৰ মেধাশক্তি মতে নিজৰ চিন্তা মতে আমি সকলোৱে কিন্তু আগবাঢ়ি যাব লাগিব যদি আমি এইখিনি কথা তোমালোকক আকৌ কৈছোঁ যে আমি কিতাপখন পঢ়াৰ লগতে আমি কিতাপৰ পৰা কি শিকিছোঁ যেনেকৈ আমি পৰীক্ষাত প্ৰশ্ন লিখিবলৈ যেনেকৈ মুখস্থ কৰিছোঁ মনত ৰাখিছোঁ ঠিক তেনেদৰে আমি আমাৰ নিজৰ জীৱন গঢ়িবৰ কাৰণে আমি চেষ্টা কৰিব লাগিব তুমি ভালপোৱা কামটো তুমি যিটো দক্ষ তুমি নিজৰ মনৰ পৰা যি কৰিম বুলি ভাবিছা তাৰ কাৰণে তুমি অশেষ চেষ্টা কৰিব লাগিব আৰু বৰ্তমান সময়ত তোমালোকে কৰা প্ৰত্যেকটো কামৰ বাবে নিজেই তোমালোকে সেইটো এক্সপাৰ্ট হ'ব লাগিব সাধাৰণভাৱে যদি তুমি ঘৰুৱা কাম কৰিবলৈও যোৱা ৰন্ধা বঢ়া কৰিবলৈও যোৱা তেতিয়াহ'লে সকলোৱে জানে কেনেকৈ বনায় বা কি কৰে কিন্তু তুমি যাতে নিজে সম্পূৰ্ণ জানা আৰু জানি তুমি আন এজনীক তুমি ক'ব পাৰিব লাগিব যে এনেধৰণেহে কৰিলে বহুত ধুনীয়া হয় যেনেকৈ আমি খাই ভাল পাওঁ টেষ্টি হ'লে ভাল পাওঁ নিমখ কম হ'লে গম পাওঁ বেছি হ'লে গম পাওঁ সেইধৰণৰ যি আমাৰ আন্দাজ বা ভাল লগা বেয়া লগা ঠিক তেনে কামৰ ক্ষেত্ৰতো আমি বহুত একাগ্ৰতাৰে আমি ধৈৰ্য্যৰে আমি কাম কৰিব লাগিব সময়ৰ কাম সময়ত কৰিব লাগিব প্ৰত্যেকটো নিয়ম ফ'ল' কৰিব লাগিব আমি আচলতে পাঠটোৱে আমাক পৰীক্ষাৰ কাৰণে প্ৰস্তুত কৰোৱা নহয় এই পাঠৰ পৰা আমি যিখিনি জ্ঞান লাভ কৰিছোঁ সি আমাৰ জীৱনৰ প্ৰত্যেকটো খোজতে আমাক শিকাই গৈছে গতিকে এইখিনি কথা মই আজি তোমালোকৰ লগত আলোচনা কৰিলোঁ তোমালোকক মই আকৌ কৈছোঁ তোমালোকে ছাবস্ক্ৰাইব কৰি থ'বা ভিডিঅ'টো মানে চেনেলটো লগতে তোমালোকে লাইক কৰিবা কিবা থাকিলে কমেণ্ট কৰি সুধিবা ধন্যবাদ